বছৰ পিছত পৰিলে আমি কামখিনি কৰিব লাগিব আৰু এইটো গোটেই মেৰ পাছতে বানপানী হয় সেইকাৰণে বানপানী পিৰিয়ডটোত আমি কাম কৰিব নোৱাৰোঁ ছেপ্টেম্বৰ পাৰ্লামেণ্টত ইউ চি দিয়াৰ কাৰণে আৰু ইউ চি দিব নোৱাৰাৰ কাৰণে যোৱাবাৰ আমি ঠিক তেনেকৈ পুনৰ মানে ট্ৰেজাৰীত জমা কৰিলে আৰু গতিকে সেই পইচাখিনি এতিয়া আমি পাম নে নাপাম বুলি কওঁতে কৈছোঁ তাৰ লগতে আমাৰ এটা কাউন্সিলৰ ডাঙৰ সমস্যা হৈ আছে আমাৰ ছাৰ ফুল টাইম প্ৰিন্সিপাল ছেক্ৰেটাৰী নাই আমি আজিৰ তাৰিখলৈকে আমাৰ যিখিনি নন চেংচন পষ্টত আছে কৰ্মচাৰী আমি কাকো দৰমহা দিয়া নাই কিবা তেওঁলোকৰ ভৱিষ্যতটো কি হ'ব আৰু যিহেতু ইয়াৰ পৰা এটা ইনষ্ট্ৰাকশ্যন আছে আৰু এটা আমি আণ্ডাৰটেকিং